কানাডাৰ কেলগেৰী বিশ্ববিদ্যালয়ত যেতিয়া আপুনি ছাত্ৰ ছাত্ৰীবিলাকক পঢ়াইছিলে তেতিয়া আপুনি এটা বিশেষ কৌশল অৱলম্বন কৰিছিলে তেওঁলোকক মানে কেনেকৈ কৰিছিলে কি কৰিছিলে আৰু সেইটো কাৰণে মুৰব্বী অধ্যাপক ডক্টৰ পেকৰ নিৰ্দেশত আপুনি মানে যেতিয়া ক্লাছৰুমটোলৈ সোমাই গৈছিলে তেতিয়া মানে তেওঁলোকে সকলোৱে খুব ভাল পাইছিলে আৰু আপোনাৰ মুৰব্বী অধ্যাপকজন তেখেতো বৰ সন্তুষ্ট হৈছিলে কওকচোন ছাৰ সেই কৌশলটো আমাৰ আগত ঠিক মই কৌশল বুলি কৰা নাছিলো তেওঁ মোক কৈছিলে মানে এটা এই মোৰ আমাৰ গ্ৰেজুৱেচন ছাত্ৰ ছাত্ৰীবিলাকক অলপ মানে গৱেষণাৰ প্ৰতি ঢাল খুৱাব লাগে সেইটো ক'লে তুমি এইকেইটা ল'ৰা পাঁচজন নাছিলে ছোৱালী নাছিলে সেইবাৰ পাঁচজন মানে ছাত্ৰ আছিলে তুমি ক'লে মই মানে সেইটো কাৰণে কি কৰিম আগদিনাখন ক'লে মই গৈ পাইছোঁ পিছদিনাখন ক্লাছ কৰিবলগীয়া হৈছিলেই তাত তেওঁ আগদিনাখন মোক ক'লে এইটো তুমি ক'ব লাগে মই ৰাতি ৰাতি ভাবিলোঁ কি কৰা যায় এতিয়া কি একো আদি নাপালোঁ নাপাই মই কিন্তু সেই এটা আছিলে যে মই ছাত্ৰ ছাত্ৰীসকলক বন্ধুভাৱে লোৱাটো মই সদায় মনত ভাবিছিলোঁ যে তাহাঁতক মানে নিজৰ বন্ধুৰ দৰে জ্ঞান কৰিব লাগিব আৰু খুব খোলাকৈ সকলো আলোচনা কৰিব লাগিব তেওঁলোকে আপুনি জনপ্ৰিয় হোৱাৰ এটা কথা সেইটো তেতিয়াহ'লে বুলি ধৰি ল'ব পাৰোঁ আপুনি বন্ধুভাৱে ছাত্ৰ ছাত্ৰীসকলৰ তেতিয়া গৈ তেওঁলোকক সুধিলোঁ তোমালোকে এইটো বিষয়ত কি পঢ়িব লাগিব জানানে সিহঁতক চবে ক'লে একো নাজানো তেতিয়া মই তাহাঁতৰ লগত এটা হঠাৎ এই ক্ষমতা বোলে এইটোতো বৰ ডাঙৰ কথা হ'ল মই তোমালোকক কি পঢ়াব লাগে একো নাজানো পিছত মই এতিয়াও ভাবোঁ সেইটো সিহঁতে খুব হাঁহিলে কিন্তু সিহঁতে সেই হাঁহিটোৰ অৰ্থ এই যে তুমি আমাৰ নিচিনাই মানে এনেকুৱা ধৰণৰ এটা সেইটো এটা ভাল ভাল হেৰি এতিয়া আমি শিক্ষকে কেতিয়াবা ক'ৰবাত দুখ পাইছে কিবা কাৰণে যে মোৰ আজি বন্ধু এজনৰ হেৰি ঢুকালে বুলি তেতিয়াও সেইটা তাহাঁত এটা সমভাৱ এটা আহে মানুহ হিচাপে তেতিয়া ক'লোঁ তেনেহ'লে আমাৰ কি হ'ব মই বোলো বাৰু আমি এটা উপায় ল'ব লাগিল তোমালোকে কি জানা কি নাজানা সেই আলোচনা আৰম্ভ হৈয়ে গ'ল এটা এইটো এটা মই হৈছে এতিয়াও ভালকৈ সেইটো এতিয়াও ব্যৱহাৰ কৰোঁ তেনেকুৱা কিছুমান কৌশল অৱশ্যে এতিয়া মই লিখি আছোঁ দুই চাৰিটা য'ত পঢ়িছা কিন্তু মূল কথা হৈছে ছাত্ৰ ছাত্ৰীক বন্ধুভাৱে লোৱা বন্ধুভাৱে লোৱা আৰু তাহাঁতৰ এটা আস্থা বা জনোৱা মানে কথাটো এনেকুৱা শিক্ষা পাঠদান দিয়াৰ আগতে তাহাঁতৰ লগত এটা সম্পৰ্ক স্থাপন কৰি ল'ব লাগিব আস্থা বা জনাব লাগিব যে তুমি কিবা এটা শিকাবা সেইটো ছাৰ 1836 চনত বৰাউন চাহাব আৰু কাদৰ চাহাবৰ দুই পত্নীয়ে তেওঁলোকে এনেই থকা সময়খিনি ওচৰত দুই এটা ল'ৰা ছোৱালী পঢ়ুৱালে আৰু দুই চাহাবে নিৰ্মাণ কৰি উলিয়াইছিল আমাৰ হাজিৰা কৰা মানুহবিলাকৰ লগত দিন হাজিৰা কৰা মানুহৰ লগতে গাঁত খান্দিছিল সমানে সমানে বাঁহ বেতৰ কাম কৰিছিল ঘৰটো বনাইছিলে সেই ঘৰতে আকৌ দুই পত্নীয়ে এই মাটি আনি যি শিক্ষা দিয়াৰ কথা ক'লে আৰম্ভ কৰিলে দুয়োটা ল'ৰা ছোৱালী পঢ়ুৱাই দেখিলে দেখোন বৰ ভাল লাগিছে তাৰপিছত তেওঁলোককে ক'লে মাটি আনা মাটি আনি পেলাই পঢ়াশালী হিচাপে স্থাপন কৰিলে সেই ঘৰটোত তাৰপিছত ক'লে ফলি লোৱা ফলি আনিবলৈ ক'লে যে তোমালোকে ফলি লৈ আনিবা পাঠদান আৰম্ভ কৰাৰ আগে আগে এটা বেল বজালে ছুটিৰ সময়ত এটা বেল বজালে এই আজি গোটেই প্ৰক্ৰিয়াটো তেওঁলোকে কৰি থৈ গ'ল নেকি বাৰু আমাৰ ইয়াত স্কুল কেনেকৈ পাতিব লাগে ল'ৰা ছোৱালীক কেনেকৈ পঢ়াব লাগে সময়ৰ এটা বান্ধো ৰাখিব লাগে সেইটো তেতিয়া আৰম্ভ হৈছে তেতিয়াৰ পৰা মানুহবিলাকে মাক বাপেকবিলাক অভিভাৱকবিলাকো কিছু শৃংখলা আহিছে যেনেকৈ স্কুললৈ যাব খোৱাই বোৱাই পঠাই দিব লাগে ফলি আৰু ফলি পুঠি দি পেলাই চব দি পেলাই কিন্তু বেল বুজোৱাটো সেইটো বেল বুজোৱাটো বৰ ডাঙৰ কথা এইটো এটা যে সময় এই সময়টোত তুমি আহি হাজিৰ হ'ব লাগিব সেই সময়ত যাব পাৰা সেইটো এটা সময়ৰ সদব্যৱহাৰৰ এটা প্ৰশিক্ষণ আজিকালি বেল চেল নবজায় বহুত স্কুলত মই যদি জানো সেইটো বৰ ঠিক কথা নহয় তাহাঁতি বুজিব লাগে যে এইটোৰ দ্বাৰা ল'ৰা ছোৱালীক সময়ৰ সদব্যৱহাৰ কৰিবলৈ কোৱা হৈছে আৰু বেলটো বাজি যোৱাৰ পিছত এটা শ্ৰেণীত ধৰা অংক শিকাই আছে তেওঁ আৰু বেছি দেৰি থকা অনুচিত কাৰণ সেই সময়টো যে এটা সেই সময়খিনি যিটো যিজন শিক্ষকে পঢ়াব তাৰপিছৰ শ্ৰেণীটোত সেই সময়খিনি যে খুব প্ৰয়োজনীয় খুব মূল্যৱান এইবোৰ বহুত কথা আহি যায় সময় আৰু দেৰি কৰিব ল'ৰা ছোৱালীবোৰ যে দেৰি কৰিব নালাগে সেই শিক্ষাটো দিয়া সময়মতে শ্ৰেণী আৰু শিক্ষকো সেইমতে যাব লাগিব মানে বেলটো সকলোৰে কাৰণে সকলোৰে কাৰণে শিক্ষকো সেই সময়ত যাব লাগিব
মই স্যার মই এটা কথা কওঁ এই কথাটো যে বৰাউন চাহাব আৰু কাদৰ চাহাবৰ কথাটো মোক বহুত কথাই ভবাই তুলিছে তাৰমানে কি জানে তেওঁলোকে আমাৰ অসমীয়া মানুহবিলাকে তেতিয়া আচৰিত হৈ গ'ল এই চাহাব দুজনে আমাৰ নিচিনাকৈ সেই টমাল লৈ এনেকৈ বান্ধিব নেকি ঘৰ খুটা পুতিব নেকি সঁচাকৈতো খুটা তেওঁলোকে পুতিলে কোৰলৈ লাগি গ'ল কিন্তু মই চাওঁ মই মাজে মাজে এই বাতৰি কাকত এখন ফটো দেখোঁ চৰকাৰক দোষাৰোপ কৰি স্কুল ভাগি গৈছে এতিয়ালৈকে চৰকাৰে একো কৰা নাই এক গাঁৱৰ মানুহৰ বাঁহ দুডালমান লৈ পেলাই নিজে ঠিক কৰি ল'ব নোৱাৰেনে বাৰু নোৱাৰেনে একদম পাৰে কিন্তু সেই বস্তুটো শিকাই থৈ গৈছিলে তেওঁলোকে চাওক আজি চব কথা চৰকাৰ মই কোনো চৰকাৰ কোনো পক্ষলৈ কথাটো কোৱা নাই মাজে মাজে মোৰ ভাৱ হয় মোক কোনোবাই হয়তো গালিও কৰিব পাৰে বৃত্তিজন আৰু কেইবছৰমান থকা হ'লে আমি বহুত কথা শিকিলো আমাৰ সকলো কথাতে চিন্তা চৰকাৰক চৰকাৰলৈ আশা পালি চাই থাকে এইটো বৰ ভাল কথা নহয় আমি নিজে কৰিব পৰা বহুখিনি আছে আছে সেইখিনি কৰিব লাগে আৰু নিজৰ স্কুলখনৰ প্ৰতি মৰম থাকিলে বাঁহডাল আনি নিজেই পাৰে নহয় জানো নিজে কিবা কৰিব পাৰে তাৰপিছত সেই কথাবিলাক মোৰ মানে আচৰিত লাগে বৰণ চাহাবে তেতিয়াই কি কৈছিলে এতিয়া ছাৰ আপোনাৰ মই সাংস্কৃতিক ক্ষেত্ৰখনলৈ আহোঁ আপোনাৰ সাংস্কৃতিক দিশটোৰ ইমান চহকী মই আপোনাৰ কোনখনৰ প্ৰথমতে নাম লৈ ধৰিবই পৰা নাই প্ৰতিখনে আপোনাৰ মানদণ্ড অতি উন্নত আৰু সেই একেটা বিষয়ৰ ওপৰত বহুতে লিখিছে কিন্তু আপোনাৰ লিখা গ্ৰন্থবিলাকো কিবা এটা বেলেগ এখন প্ৰথমতে আঙুলিয়াও মই ভূপেন হাজৰিকাৰ গীত আৰু জীৱন ৰথ এই এই কিতাপখনৰ আপোনাৰ কি কাৰণে মই অলপ বেলেগ বুলি কওঁ স্থান কাল আৰু বৰ্ণনা পৰিস্থিতি সকলোৰ বৰ্ণনা আছে সকলো বিশদভাৱে আপুনি দাঙি ধৰিছে যিটো পাঠকে বেলেগ এটা সোৱাদ পায় আৰু ভূপেন্দাৰ লগত আপোনাৰ সম্পৰ্ক অতি ঘনিষ্ঠ এটা সম্পৰ্ক আছিল অকল সেয়ে নহয় তেখেতে আপোনাক ভাতৃজ্ঞান কৰিছিল আপোনাক সেই আন্তৰিকতা ঘনিষ্ঠতা এই সকলো লৈ আপোনাৰ অভিজ্ঞতাৰ লগতে আপুনি কওকচোন ভূপেন্দাৰ কোনটো মানৱীয় গুণে আপোনাৰ জীৱনত প্ৰভাৱ পেলাইছিল মোৰ এটা কথা সদায় বৰ ভাল লাগে ভূপেন দাদা এই শ্ৰেণীভেদ উচ্চ নিজ ভাৱটো চহকী দুখীয়া এই শ্ৰেণীভেদটো খুব বেয়া পাইছিল সকলোকে তেওঁ সমানভাৱে চাব পাৰিছিল আৰু আমাৰ মাজত যিটো জাতিভেদ আছিল যে অমুকে অমুকৰ হেৰি জাতিৰ ল'ৰা হেৰি বিবাহ নহয় আৰু গাঁওবিলাকত এতিয়াও আছে এঘৰীয়া কৰা সেইটো বৰ বেয়া কথা তেওঁ হেৰিছোঁ এই যে মানুহক সমানভাৱে চোৱা তেওঁ দুখীয়া নে ধনীয়ে নে আনকি শিক্ষা শিক্ষিত বা অশিক্ষিত সেইবিলাকৰ লগতো তেওঁ কোনো সকলোকে একেধৰণে চাইছিল মানে সঁচাকৈ মানৱ দূৰদী লোক তেওঁ আৰু তেওঁ খং আছিল মোক খুব গালিও পাৰিছিল বহুত গালি খাইছিল তেওঁৰ পৰা নানা ধৰণে কিন্তু তথাপি শেষত সদায় মৰমটোৱে আহে আপোনাৰ অভিজ্ঞতা আছে ভূপেন্দ্ৰৰ লগত একেলগে আপুনি বৰশী বাইছিলে আপোনাৰ পাকঘৰত গৈ ভাত ৰান্ধিছিলে এনেকুৱা কিছুমানো আছে আমি তেওঁৰ লগত দুয়ো ভাত খাই উঠি এৰিচাদৰ লৈ একমতি মাৰোঁ মাৰি পেলাই আকৌ এৰিচাদৰ লৈ বহোঁ খুব মানে মানুহ হিচাপে তেওঁৰ নিচিনা মানে কি ক'ম নিৰ্মল মানুহ খুব কম যে সকলোকে মৰম কৰিব পাৰে সকলোকে ক্ষমা কৰিব পাৰে আৰু তেওঁক যদি কোনোবাই যদি বেয়া ব্যৱহাৰ কৰিছে কোনোবাই তেওঁক বহুতে মানে ঈৰ্ষাৰ কাৰণে হওক বা যি কাৰণে নহওক বহুতে তেওঁক মানে নানাভাৱে খুচিছে কিন্তু তেওঁক কেতিয়াও মানে সেইসকলৰ প্ৰতি বিদ্বেষ ভাৱ ৰখা নাই আৰু পিছত পাহৰিয়ে যায় সঁচাকৈ আৰু আৰু তেওঁ সঁচাকৈ গীতেনে মানুহৰ মনত এটা কিছুমান এনেকুৱা বীজ ৰোপণ কৰিবলৈ বিচাৰিছিল যিটো নেকি সদায় থাকে আচলতে সেইটো সেই দিশত তেওঁ কৃতকাৰ্য হৈছে বুলি ভাবোঁ এতিয়া প্ৰত্যেক অসমীয়া মনত তেওঁ কিবা এটা বীজ ৰূপি গৈছে অন্তৰত যিটো লৈ নেকি অসমীয়া সকলোৱে তেওঁক ভীষণ ভাল পায় গৌৰৱ কৰিছে হাজাৰ তেওঁৰ বিষয়ে বদনাম গাওক হাজাৰ তেওঁৰ বিষয়ে তেওঁক অপ্ৰিয় কৰিবলৈ চেষ্টা কৰক এই অসমীয়াই কিন্তু তেওঁক প্ৰাণেৰে ভাল পায় কাৰণ প্ৰত্যেকৰ প্ৰাণত এটা বীজ ৰোপণ কৰিছে মই কেলৈ কৈছোঁ মই গাঁৱে ভূঞে যাওঁ মানুহে মোক সেৱা কৰে কৈ শ্ৰাম আপোনাৰ কাৰণে আমি ভূপেন দাক বুজি পালোঁ ইমান মানে এতিয়া মই বহুত ক্ষেত্ৰত
ভূপেন্দ্ৰৰ প্ৰতি প্ৰেমটো মূলেই অপসাৰিত হৈছে। সেইকাৰণে এইটো মোৰ আনন্দৰ কথা যে এই বস্তুটো মানে ভূপেন্দ্ৰৰ সেই ব্যক্তিত্বৰ সেই যে যি দিলে মানে অসমীয়াক মই অন্তত অলপমান কিছু সহায় কৰা হৈছে। আপুনি যথেষ্ট ভূপেন্দ্ৰৰ কাৰণে অৱদানো বুলি ক'ম মই, এইখন তেওঁ ভূপেন হাজৰিকা গীত আৰু জীৱন ৰস তেওঁৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰি তুলি আৰু তেওঁ সেইটো সেইটোকে খুব সেইকাৰণে খুব খুব কৃতজ্ঞ হৈছিলোঁ। মই লিখিছোঁ তেওঁ কেনেকৈ প্ৰথমবাৰ প্ৰথম সংস্কৰণটো ওলাওঁতে তেওঁ চকু পানী তুলিছে, ইমান আনন্দ পাইছে, খুব কৈছে যে তুমি মোৰ জীৱনলৈ বেলেগ শৃংখলা আনিলে। আৰু এখনৰ কথা কওঁ, মনে মোৰ কইনা বিচাৰে, আপোনাৰ সেইখন উপন্যাস ইমান ভাল উপন্যাস, যিখন উপন্যাসে হয়তো আপোনাৰ ঔপন্যাসিকৰ সফলতা প্ৰদান কৰিছে, সেইখন কথাছবিলৈও কথাছবি নিৰ্মাণ কৰা হৈছে নহয় জানো? এতিয়া এই উপন্যাসখনৰ পাঠক হিচাপে মই আপোনাৰ ব্যক্তিগত প্ৰেমৰ কিছু পাৰ্শ্ব দেখা পাইছোঁ, কওকচোন এই ৰহস্যটো খুলি দেখুৱাওকচোন। মোৰ এতিয়া মোৰ লগত সহপাঠি বান্ধৱী আৰু সেই যি নায়িকা বহুতো এতিয়াও জীয়াই আছে, আমি প্ৰায় লগ হওঁ, তেওঁলোকে তেওঁলোকে বেছ সদায় মই আহিলে এবাৰ আমি একেলগে এসাঁজ খাওঁ। কিন্তু আচ্ছা মই সঁচা কথা ক'বলৈ গ'লে মানে খুব প্ৰেম আছিল অন্তৰত হয় এতিয়াও আছে, কিন্তু মই নাৰীক সন্মান কৰিব লিখিছিলোঁ, যিটো এই নিৰ্মল বৰুৱা গীতাৰ জীৱন নদী, সেইটো কাৰণে। আৰু সেইকাৰণে মই শেষত প্ৰেমত পৰিলোঁ নেকি শেষত এইটোৱে সামৰণি দিছোঁ কিতাপখনত, এইটো অৱশ্যে চিনেমাত ওলোৱা নাই, যে প্ৰেমত পৰাটো এটা মানে ইংৰাজী ফল ইন লাভৰ অসমীয়া অনুবাদ কৰিলে প্ৰেমত পৰা বুলি, সেইটো সেইকাৰণে স্বাভাৱিকভাৱে কেনেবাকে পৰিব লাগে কিবা এটা, কিন্তু সেইটো যে নহয় এই প্ৰেম এটা উপলব্ধি, এই নিজৰ এটা আত্মাৰ উপলব্ধি, সেইটোৱে মই শেষত বুজাইছোঁ। অৱশ্যে মানুহে সেইখিনিলে নৰয়ে, চিনেমাখন আগেই শেষ হৈ যায়, সেইটোৱে মূল কাৰণ। আৰু তাকে মই লিখিছোঁ কিতাপখনত যে নিজৰ পত্নীয়ে হওক কইনা বিচাৰ, প্ৰকৃততে এইটো প্ৰেমৰ কাৰণে প্ৰেমত পৰাৰ কাৰণে নহয়, আৰু এটা উপলব্ধিৰ কাৰণে, এটা বেলেগ জীৱনৰ এটা বেলেগ সাৰ্থকতা আনিবৰ কাৰণে বা এক আধ্যাত্মিকৰ অভিজ্ঞতাৰ কাৰণে হয় বুলি মই সেইটো এতিয়াও সেইটোৱেই ভাবোঁ। সেইকাৰণে মই কেতিয়াও সঁচা কথা ক'বলৈ গ'লে তেনেধৰণে প্ৰেমত পৰা নাই, সদায় এটা কাৰণ লাগে। কেইটামান কাহিনী মই তাত লেখাও নাই, যিটো মামণি ৰয়চাম গোস্বামী ঢুকুৱাৰ আমাৰ আগতে আমাৰ এই টাউন ক্লাবৰ এটা এখন আদৰণি সভা হৈছিল, তাত তেওঁ কৈ পেলাই চবকে সোমাইছিলে যে মানে কেনেবাকে মোক মোৰ কথা কৈছে আৰু তেওঁ মানে তেওঁৰ ভয় কেনেবাকে ছোৱালীজনীৰ মানে কি অনিষ্ট হ'ব সেইটো কথা লৈ পেলাই মূলতে সেইটো কথা। আপুনি মানে আপোনাৰ প্ৰেমৰ অৰ্থ বহুত বেলেগ, শ্ৰদ্ধা ভক্তি আধ্যাত্মিকতা চব মিশ্ৰিত, আৰু প্ৰেম এটা শক্তি নহয় জানো, আত্ম উপলব্ধি। আগতে আমাক ককাই কয় যে যোৰহাটত যদি এটা শিলগুটি দলিয়াই দিয়া যায় তেতিয়াহ'লে গ্ৰেজুৱেট এজনৰ মূৰতেই পৰিবগৈ, এই কথাটোৰ তাৎপৰ্য ফঁহিয়াই দেখুৱাইছিলে মোৰ মা নিৰুপমা শইকীয়াই। মায়ে কৈছিলে তাৰমানে আমি এনেকুৱা এখন জিলাত আমি জন্ম লাভ কৰিছোঁ য'ত গ্ৰেজুৱেটে ভৰ্তি, গ্ৰেজুৱেটে গোটেইখন ভৰি আছে, গতিকে আমি সেই জেগাৰ মানুহ হৈ জন্মস্থান সেয়া যে আমিও যে বহুত ভাল হ'ব লাগিব, এখন সুকীয়া মৰ্যাদা থকা এখন জিলা, এতিয়া আমাক ভাল কৰিবৰ কাৰণে মায়ে এই কথাটো আমাক কৈছিলে, ককাই কোৱা কথাটো ভাঙি দেখুৱাইছিলে। এতিয়া পিছলৈ লাহে লাহে বুজিলোঁ সেই জেগাখন কেনেকৈ ইমান শিক্ষিত হ'ল, নেপথ্যত আছে বহুতৰ ত্যাগ, তাৰ ক্ষেত্ৰত আপোনাৰ পিতৃৰ নাম মই প্ৰথমতেই ল'ম, ফণীধৰ দত্ত, কৃষ্ণকান্ত সন্দিকৈ, আৰু বহুতৰ নামো এতিয়া ল'বলৈ সময় নুজুৰিব, বাণীকান্ত কাকতি ইয়াতো আছে, গোটেইখিনিয়ে নামো লৈছোঁ, সঁচাই মই প্ৰণাম জনাওঁ তেখেত সদায় জানো। মই সেইকাৰণেই কওঁ
আপোনাৰ ফলি লোৱা বুৰঞ্জীখনত য'ত সকলো গ্ৰেজুৱেট কেনেকৈ হ'ব পাৰে তাৰ উত্তৰটো ইয়াত লিখা আছে। এই কিতাপখনত যেতিয়া পঢ়া যায় তেতিয়া মাজতে চকুপানী ওলাব পাৰে, কাৰোবাৰ শিহৰণ তুলিব, আৰু লাষ্টত কিন্তু সকলোৱে হাঁহিব, মানে ভাল লগাটো শেষত থাকে। গতিকে এই কিতাপখন আপোনাৰ এখন অসাধাৰণ কিতাপ, ফলি লোৱা বুৰঞ্জী, অতি ভাল লাগিল। আৰু তাৰোপৰি আৰু আপুনি কেইখনমান গ্ৰন্থ লিখিছে, বিষ্ণুপ্ৰসাদৰ প্ৰসাদ, বিষ্ণুপ্ৰসাদৰ পৰা ময়ো এখন গ্ৰন্থ লিখিছোঁ। আপোনাৰ এখন বিষ্ণুপ্ৰসাদৰ পৰা, আপোনাৰ নামকৰণ অতি সুন্দৰ, মই সেইটো ভাবিলোঁ। আপুনি বিষ্ণুপ্ৰসাদৰ এইখন কেতিয়া লিখিছিলে বাৰু, কাৰ কি কাৰণে লিখিছিলে বা কাৰ উদ্দেশ্যে লিখিছিলে? নহয়, বিষ্ণুপ্ৰসাদৰ কথা মই আগে বেছি নাজানিছোঁ, তেওঁ সৰুদেৱত দেখিছোঁ গান গোৱা, শুনিছোঁ, আৰু চিনেমাটো তেওঁ দেখিছোঁ, হেৰি এৰাবাটৰ সৰুত অভিনয় কৰিছিল, বহুত নিকাৰ সপোন কেৱল। আৰু তেওঁৰ বিষয়ে দেখিলোঁ সদায় বিপ্লৱী বিপ্লৱী এনেকুৱাকৈ সদায় প্ৰচাৰ হৈ আহিছে কমিউনিষ্ট বুলি, আৰু তেওঁ বিপ্লৱী ৰূপে কি কৰিছিলে। কিন্তু মই যেতিয়া তেওঁ এই ভূপেন্দ্ৰাৰ গান সংগ্ৰহ কৰোঁ, তেতিয়া আন আন পুৰণা ৰেকৰ্ড আদি সংগ্ৰহ কৰিছিলোঁ, বেছিভাগে বহুতো বিষ্ণুপ্ৰসাদৰ গীত পালোঁ আৰু লিখনিও পাইছোঁ যিবিলাকে। আৰু লাহে লাহে দেখিলোঁ বিষ্ণুপ্ৰসাদৰ বিষয়ে মই কৌতূহলৰ কাৰণে শিকিবলৈ ধৰিলোঁ, পঢ়িবলৈ ধৰিলোঁ। মই সঁচাকৈ বিব্ৰত হ'লোঁ তেওঁ মানে কি অসাধাৰণ ব্যক্তি আছিল। ভূপেন দাদায়ো বিষ্ণুপ্ৰসাদৰ আমাৰ কথা প্ৰায়ে কৈছিল, কথাই কথাই বহুত সদায় যিকোনো কথাতে তেওঁ বিষ্ণুপ্ৰসাদ আৰু বহুত কৈছে। সেই মানুহজনক জানিবলৈ মোৰ খুব ইচ্ছা হ'ল তেওঁৰ অসাধাৰণ। তেতিয়া মই দেখিলোঁ যে বিষ্ণুপ্ৰসাদ ৰাভাকটোৰ তেওঁৰ যিটো সাংস্কৃতিক দিশটো কেনেকৈ তেওঁ অসমীয়া গীত নাট আদি সকলোতে নৃত্য, এতিয়া গম পালোঁ যে দশাৱতাৰ নৃত্যটো আজি যি ৰূপত চলি আহিছে আমাৰ, সেইটো তেওঁৱেই মানে ৰূপ দিয়া দশাৱতাৰ। তাৰপিছততো গীতৰ কথাটো ক'বই নালাগে তেওঁৰ গীতবিলাক। সেইকাৰণে তেতিয়া মই লিখিবলৈ মই বোলো বিষ্ণুপ্ৰসাদ ৰাভাৰ আচল ব্যক্তিজন শিল্পী ৰূপে, আৰু ছবি অঁকাটো চিত্ৰৰো কথা ভাবিবই নোৱাৰি, মানে শংকৰদেৱক তেওঁ বেলেগ বেলেগ সময়ত কেনেকুৱা দৃষ্টিৰে চাইছিলে তাৰো ছবি আঁকি দিছে। সেইকাৰণে আৰু অসমীয়াৰ মই দেখিলোঁ যে অসমীয়াৰ কাৰণে বহুত বহুত বস্তু বহুত বস্তু দি গৈছে। নামটো সেইকাৰণে ভাবিলোঁ যে যেনেকৈ প্ৰসাদ দিয়ে ভগৱানৰ উচৰ্গা কৰি আৰু গ্ৰহণ কৰে ৰাইজে, সেইকাৰণে তেওঁখনৰ নামটো দিলোঁ তেনেকৈ। আৰু সেইখন লিখি খুব ভাল লাগিল, আৰু মই বহুত কথা জানিব পাৰিলোঁ মানুহ শিল্পী ৰূপে বা ব্যক্তি ৰূপে কেনেকৈ এজন প্ৰতিভাত হ'ব পাৰে। আৰু বিষ্ণুপ্ৰসাদ মই মানে সকলোৱে ক'ব, ভূপেন দাদাই কয় যে কুৰি শতিকাৰ অন্যতম শ্ৰেষ্ঠ অসমীয়া, সেইটো তেওঁ ভূপেন দাদাই সেইখন মই লিখিছিলোঁ। আচলতে এইবিলাক গোটাই আছিলোঁ বিষ্ণুপ্ৰসাদৰ ওপৰত লিখিম বুলি ভাবি থাকোঁ, তেতিয়াই মোৰ কেঞ্চাৰ ৰোগ হ'ল, এইটো এটা ক'বলগীয়া কথা। তেতিয়া মানে মোৰ বৰ ভয় লাগিল পেটে পেটে যে এই কিতাপখন লিখা নহ'ব আৰু লিখিব। এতিয়া মই ভগৱানক খাটিছিলোঁ যে এইখন মোক শেষ কৰিবলৈ দিয়া আৰু কিতাপখন, এইখন যা হওক সেইখন মৌনী আৰোগ্য হোৱাৰ পিছত সেইখন ওলাল, মানে লিখি শেষ কৰিব পাৰিলোঁ। সেইকাৰণে মই মানুহক কওঁ যে মই ভগৱানক ক'লোঁ যে এইখন মই শেষ কৰিব লাগে, নহয় এতিয়াই নিনিবা, আৰু যে এইটো এনেকুৱা এটা যে কিছুমান কামৰ কাৰণে যে সঁচাকৈ মানুহক পঠিয়াই ভগৱান, মই সঁচাকৈ বিশ্বাস কৰোঁ কিছুমান কাম কিছুমান কৰিবলৈ পঠাইছে, সেইখিনি মই কৰিব পাৰিলে জীৱন সাৰ্থক। আৰু আপুনি লিখিছে, ঘৰখনেই হৈছে শিক্ষাৰ কঠীয়াতলী, নহয় জানো? আপোনাৰ সেই কঠীয়াতলী ঘৰখনৰ তাৰ শিক্ষয়িত্ৰী হৈছে সকলো মাতৃগৰাকী। আপুনি সেই কিতাপখনৰ এটা ৰূপ দিছে মাতৃগৰাকীৰ কথাও কৈছে, তাত লিখিছে যে পৰম্পৰাগত শিক্ষা আৰু আই পূজনীয়া। এই কিতাপখনো এখন ইয়াৰো নামকৰণ অতি বেলেগ ধৰণৰ, অতি শ্ৰদ্ধাৰ ভাৱতা পাতনি দেখিয়েই দৌখাই আহে। আপুনি এইখন কিতাপৰ কথা অকণমান কওকচোন। না, মই সঁচাকৈ উপলব্ধি কৰিলোঁ যে হয় কিতাপৰ পৰা বহুত পুথি পাইছোঁ, বহুত বেলেগ বেলেগ দেশত বেলেগ বেলেগ বিশ্ববিদ্যালয়ত বেলেগ বেলেগ শাস্ত্ৰ পঢ়ি মোৰ যথেষ্ট জ্ঞান হৈছে। যেতিয়া মই আচল মানে জীৱনৰ পৰীক্ষাবিলাক হৈছে,
কিবা সঁচাকে মোৰ নিজৰ ব্যক্তিত্বৰ সন্ধিকণত এইবোৰ সদায় মায়ে শিকোৱা কথাবিলাকে প্ৰভাৱ পেলাইছে আৰু সেই শিক্ষাখিনিয়ে বেছি গুৰুত্বপূৰ্ণ হৈছে সেইকাৰণে মই এটা এটাকে চব সৰুৰে পৰা ভৰি ফুৰিয়াব ধৰিলোঁ কি মিছা কথাৰ ঠেংছো যদি আৰম্ভ কৰি আৰু মই জানো যে বহুতো সেই একে অৱস্থা হয় কেতিয়াবা মিছা কথা ক'লে ভৰিটো জুকি চাই ছুটি হৈছে নিদিনা কিন্তু সেই তেনেকে সেই সাধাৰণ কথা কিছুমানে বহুত ডাঙৰ ডাঙৰ শিক্ষা দিছে মায়ে মিছা কথা ক'ব নালাগে যে সেইটো শিক্ষা তেনেকেই পাইছোঁ অলপমান আমোদজনক হ'লেও পেটে পেটে ভয় সেইটো আৰু ধৰা তেনেকৈ নানান ধৰণৰ পৰম্পৰাগত শিক্ষা অতি দৰ্পে হতলংকা এইবিলাক কেনেকৈ কৈ থাকে ইয়াৰ আৰু এটা ডাঙৰ ডাঙৰ সেই পিঠিখনৰ পাছফালে আছে মই এটা সৰু কথা এটা কাহিনী এটা কওঁ মই দিয়া এই পাছফালে মানে কিছুমান অলপ তত গুৰুত্বপূৰ্ণ কথা চমুকৈ দিছোঁ তাৰ প্ৰথম ছেটটো হৈছে মানুহৰ প্ৰকৃত শিক্ষা আৰু চৰিত্ৰ গঠন পৰম্পৰাহে হয় পৰম্পৰাগত শিক্ষাহে মানুহৰ পশুভিন্ন চৰিত্ৰ গঢ় দিব পাৰে এই পৰম্পৰাগত শিক্ষা কিন্তু ল'ৰা ছোৱালীয়ে সৰুৰে পৰাই নানা ধৰণে নানা ৰূপত পাব পাৰে ক'লো ন সেই তেতিয়াই লিখিছিলোঁ সেই যে নিতৌ ৰাতিপুৱাই সোনকালে উঠি পঢ়াৰ টেবুলত বহাৰ স্বভাৱটো মায়ে সৰুৰে পৰাই গাত লগাই দিলে সেইটো আজি কুপতি ইয়াৰ খোৱা নাই জীৱনত মই সদায় ৰাতিপুৱা সোনকালে উঠি আহিছোঁ সাৰ পাই মুখত কিবা এটা দি সদায় মই কিতাপ এখনত অলপ চকু ফুৰাই বা বহি এখনত কিবা এটা লিখি আৰম্ভ নকৰিলে দিনটো মোৰ অথলে যোৱা যেন অনুভৱ হয় এই কথাখিনি যেতিয়া এগৰাকী মই মাকক কিতাপখন দিছিলোঁ তেওঁ মই বোলো তুমি এইখনৰ পৰা বহুত শিকিব পাৰিবা তেওঁ সেইটো পঢ়িয়েই মানে চকু পানী দিলে মই বোলো কি হ'ল বোলো চবি এইটোকে মই কৰিব পৰা নাই ন আপোনাৰ মায়ে যিটো কৰিছে তাৰ গুৰুত্বটো মানে সাধাৰণ সৰু সৰু আৰু এখন লিখিছে যে সিদিনা আপুনি 20 তাৰিখত মানে এখন কিতাপ মই সম্পাদনা কৰিছে সেই উন্মোচনী সভাত ময়ো গৈছিলো আজি প্ৰায় কেইদিন আগত শনিবাৰে নিৰ্মল প্ৰভা বৰদলৈ গীত আৰু নাৰীৰ জীৱন নদী এইখন অতি ভাল লগা নিৰ্মল প্ৰভা বাইদেউক মই খুব ঘনিষ্ঠভাৱে পাইছিলোঁ আগতে এইখনো ইমান ভাল লাগিছে তাত নাৰীৰ মৰ্যাদাৰ ওপৰত কিছুমান কথা লিখিছে মই যে আপোনাক ক'লোঁ যে আপোনাৰ নাৰীৰ মৰ্যাদা দিয়াৰ কথা জানো সেইখিনি বৰ আকৰ্ষণীয় আৰু ইয়াৰ গীত মাতবিলাক সৰু সৰু ল'ৰা ছোৱালী পঢ়াবলৈ খুব ভাল হ'ব শিকাবলৈ আবৃত্তি কৰিবলৈ তাৰপিছত আৰু এখন হৈছে মোৰ শিক্ষা আৰু শিক্ষক এইখনটো মানে বহুত দৰকাৰী কিতাপ এইখনৰ কথাও কওঁ শিক্ষকতাৰ ওপৰত মানে কেনেকৈ কি কৰিব লাগে এইটোৱেই কথা জানো তাৰপিছত আৰু আপুনি এতিয়া কি এনেকুৱা ধৰণৰ কথা ভাবি আছে আপুনি কি লিখাৰ কথা ভাবিছে বা আপোনাৰ হাতত কাম কি আছে এতিয়া মই এতিয়া আচলতে এই মোৰ শিক্ষকতা কৰা অভিজ্ঞতাবিলাক তুমি যিটো এই কেলগে বিষয়টো কৰিলা তেনেকুৱা কিছুমান লিখি আছোঁ এইখন অসমীয়া খবৰত বৃহস্পতিবাৰে মাহে দুবাৰ ওলায় বাতৰিকাকত ওলাই মানে মই তেতিয়া মানুহৰ কিছুমানে মত দিয়ে বস্তুটো অলপ উন্নত কৰিব পাৰোঁ কোনে কি পঢ়িবলৈ বিচাৰিছে সেইখনৰ কাম কৰিছোঁ কিন্তু মোৰ আটাইতকৈ ডাঙৰ কথা অসমীয়া আৰু ইংৰাজী দুয়োটা ভাষাতে এই তুমি যিটো প্ৰশ্ন তুলিলা অংক কিয় টান পায় সেই বিষয়ে মই যথেষ্ট গৱেষণাও কৰা হৈছিলে অৱশ্যে সেইকাৰণে তাকে লিখি আছোঁ অসমীয়া আৰু ইংৰাজী দুয়োটা ভাষা অসমীয়াটো আৰু সেইখন অংকৰ পাঠ্যপুথিৰ নিচিনা নহ'ব যে কি গুৰুত্বপূৰ্ণ কথা যেনেকৈ তুমি শূন্যৰ কথা ক'লা সেইখন কিতাপ সেইখন কিতাপ ইংৰাজীত হ'ব মানে নাম্বাৰছ ছেটছ এণ্ড লাইনছ এই তিনিটা অতি গুৰুত্বপূৰ্ণ মানে ভাষাৰ ফালৰ পৰাও মাধ্যম ফালেও অংক বুজিবৰ কাৰণে সংখ্যাটো ভালকৈ বুজিবই লাগিব অৰ্থাৎ তাৰ হৈছে সংখ্যা আৰু দ্বিতীয়টো হৈছে সংহতি বুলি আমি যেনেকৈ কওঁ ডিনাৰ ছেট অমুক ছেট সেইটো এটা নতুন বস্তু ভাষা এইটো এটা ভাষাহে আচলতে মানে অংক সহজে লিখিবলৈ বেছি অৰ্থপূৰ্ণভাৱে লিখিবলৈ আজি মানে স্কুল কলেজলৈ আজি প্ৰায় 100 বছৰমান আগৰ পৰাহে আহিছে 100 বছৰো নহয় তাতকৈ কমে বুলিব লাগিব কিন্তু সেইটো বহুতে টান পায় সেইটো টান পোৱাৰ কোনো কাৰণ নাই আচলতে কথাটো অতি সহজে
অতি ধুনীয়া। সেইকাৰণে সেই তাহাৰ গুৰুত্ব সংখ্যাৰ নিচিনাকে আজিকালি আধুনিক যুগত অংক শিকিবলৈ প্ৰয়োজন সেই সংগতিৰ ভাষাটো। তাৰপিছত আহি যায় আমাৰ জ্যামিতি, বহুতে বেয়া পায়, কিন্তু জ্যামিতি অতি প্ৰয়োজন। সেইকাৰণে জ্যামিতিতে যোগেদিয়ে অংকৰ কাৰণে যিবিলাক ন্যায় পদ্ধতি অৰ্থাৎ লজিক ব্যৱহাৰ হয় সেই জ্যামিতিৰ দ্বাৰাহে বুজিব পাৰি। তাকে কিন্তু আমাৰ পাঠ্যপুথিবিলাকত গুৰুত্ব দিয়া নাই অসমীয়া সৈন্যত। এতিয়া সেইবিলাক কাৰণে মোৰ বিদেশৰ শিক্ষকতাও যথেষ্ট সফল হ'ল বুলিয়ে ভাবোঁ, সফল হৈছিল। মোৰ ছাত্ৰ ছাত্ৰী এতিয়াও মোৰ লগত যোগাযোগ কৰে, অসমলৈও আহে, মোৰ এজন ছাত্ৰ ছাত্ৰীও আহিছে মোৰ লগত, তেওঁলোকে এতিয়াও যোগাযোগ, বহুতো শিক্ষাৰ লগত জড়িত। এতিয়াও অলপতে এগৰাকীয়ে লিখিছে যে মিচিগানৰ পৰা যে এই অঞ্চলত মোক এতিয়া জ্যামিতিৰ এক্সপাৰ্ট বুলি ভাবে আৰু তাৰ কাৰণ তুমিয়ে দেখি তোমালৈ মনত পৰিছে বুলি মোলৈ লিখিছে ছাত্ৰী এগৰাকী। সেই তেনেকৈ মানে এইবিলাক সহজকৈ মই দেখোঁ যে এইখিনি অলপমান মই যেনেকৈ মই পঢ়াইছিলোঁ, যেনেকৈ মই শিকাইছিলোঁ, কি নাই যিবিলাক কৌশল অতি সাধাৰণ ভাৱে তাকে লিখি আছোঁ। আপুনি কেতিয়াবা অনুভৱ কৰেনে আপোনাৰ ইমান সহজ সহজ কৌশলবিলাক এইবিলাক যদি আপুনি স্বদেশত দিব পাৰিলেহেঁতেন আমাৰ কিমান উপকৃত হ'লহেঁতেন, ময়ে অন্তত হয়তো আপোনাক লগ পোৱা হ'লে বহুত উপকৃত হ'লোহেঁতেন। কেতিয়াবা তাত কেতিয়াবা ভাবে নেকি এনেকৈও যদিও আপুনি সাংস্কৃতিক দিশত বহুত দিছে আপোনাৰ ভাৱ তেনেকুৱা আহে, কাৰণ মই গণিত শিক্ষাৰ কাৰণেহে হয়তো বেছি কৰিব পাৰিলোঁ। আৰু এটা মোৰ এইকাৰণে দুখ লাগে, মোৰ যে সৰুৰে পৰাই মই বৃত্তি পাইছোঁ, অসম চৰকাৰে মোৰ ওপৰত টকা খৰচ কৰিছে, কলেজতো শেষত যদিও ব্ৰিটিছ চৰকাৰে দিছে, কিন্তু অসমৰ চৰকাৰৰ পৰা অসমৰ ৰাইজৰ পৰা সেইকাৰণে মই যথেষ্ট সহায় পোৱা হৈছে গোটেই জীৱন। মোৰ দেউতা ওলোটা, মই তেনেকুৱা ভাগত পৰিবলগীয়া হোৱা নাই। সেইকাৰণে মোৰ অলপ দায়বদ্ধ আছে, দুখ লাগে যে মই অসমীয়াৰ কাৰণে বেছি কৰিব পাৰিলোঁ, হয়তো বহুত কৰিব পাৰিলোঁ, কিন্তু সেইটো কাৰণে মোৰ দুখ নাই। চাকৰি দিয়া নাই, মই গুৱাহাটী ইউনিভাৰ্চিটিলৈ চাকৰি বিচাৰি প্ৰথমে দৰখাস্ত কৰিছিলোঁ, বহুত চেষ্টা কৰিছিলোঁ, তাৰপিছত ডিব্ৰুগড় বিশ্ববিদ্যালয় চেষ্টা কৰিছিলোঁ, আৰু পিছতো মই মাজভাগত যেতিয়া মই ভাবিলোঁ যে মই মাৰ লগত কিছুদিন কটাওঁগৈ, অসমতে চাকৰি লাগিলে থাকি যাম, এনেকুৱা এটা ভাৱত, কিন্তু যেতিয়াও মই নাপাওঁ সেইকাৰণে মই চেষ্টা নকৰা নহয় আহিবলৈ। কিন্তু এতিয়া দুখ নাই, এইকাৰণে এতিয়া অলপমান মানে আমেৰিকান ল'ৰা ছোৱালীয়ে হওক, অসমীয়া ল'ৰা ছোৱালীয়ে হওক, মই একো পাৰ্থক্য নাই, পাৰ্থক্য নেদেখে। ঠিকেই, আৰু মই এটা প্ৰশ্ন কৰোঁ আপোনাক, গুৰুত্বপূৰ্ণ প্ৰশ্ন। আপুনি সৰুৰ পৰা সংখ্যাৰ মাজত থকা মানুহ, আপোনাৰ সংখ্যাই আপোনাৰ বৃত্তি হা সকলো, আপোনাৰ এনেকুৱা কিবা লাকি সংখ্যা আছে নেকি, কিবা মানে লাকি নম্বৰ আছে নেকি যিটোক আপুনি বৰ মৰম কৰে? নাই দেই, তেনেকৈ তেনেকৈ নাই, সকলো সংখ্যাই মোৰ কাৰণে মৰমৰ, শূন্যটো মৰম। সংখ্যাক কিন্তু ভাল পাবলৈ ভাল পাওঁ, সঁচাকৈ ভাল পাওঁ। আৰু সংখ্যা আৰু এই যিকেইটা বিষয় ক'লোঁ, জ্যামিতিও মই খুব ভাল পাওঁ, কাৰণ তাৰ দুয়ে মোৰ মানে মগজটোৰ মানে ব্যক্তিত্বৰ প্ৰকাশো হয়, সকলোখিনি সদায় চলি থাকে। আৰু অংক এটা কৰি পেলাই যেতিয়া আনন্দ, যিটো আনন্দ পাওঁ, সেই আনন্দটো সদায় থাকি গ'ল। আপুনি সুযোগ্য পিতৃৰ সুযোগ্য পুত্ৰ। আপোনাৰ দেউতাই তেতিয়াই ফণীধৰ দত্তই আপোনাৰ শিক্ষাৰ বাটকটি আছিল, জগন্নাথ বৰুৱা কলেজ আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম ৰেজিষ্ট্ৰাৰ আছিলে, আৰু শিক্ষাৰ বাট কাটিছিলে তেওঁ, হাবি জংঘলেৰে ভৰা শিক্ষাৰ অৱস্থাই নাছিলে তেতিয়া। একে কামেই আপুনিও কৰিবলৈ ওলাইছে, কাৰণ আপুনি এতিয়াও এখন স্কুল প্ৰতিষ্ঠা কৰিছে যোৰহাটত, আপোনাৰ অনুভৱ কেনে? না, মই সঁচাকৈ খুব কৃতজ্ঞ। মোৰ আৰু এক প্ৰকাৰ এইটো, যদিও দেউতাই ইমানখিনি কৰিলে, তেওঁৰ প্ৰতি বহুতে খুব অন্যায় কৰিলে আৰু যথেষ্ট কষ্ট দিলে শেষত, সেইটো মোৰ মই সঁচাকৈ খুব মৰ্মাহত হৈছিলোঁ যে ইমান ন্যায় মানুহজন ইমান কষ্ট কৰি তেনেকুৱা মানে আমাৰ সমাজে কৰিব। তেতিয়া মই ভাবিছিলোঁ মোৰ জাতিটোৰ প্ৰতি বিতৃষ্ণা হোৱা নাছিল, তেতিয়া মই বুজিছিলোঁ যে আমাৰ সমাজত বহুতো চিন্তাধাৰা
সলনি কৰিবলগীয়া হৈছে আৰু সেইবিলাক সলনি কৰিব পাৰিলে মানে মোৰ হয়তো জীৱনটো সাৰ্থক হ'ব অৰ্থাৎ দেউতাৰ প্ৰতি মোৰ যিখিনি কৰিব পৰা আছে কিছু কৰা হ'ব আৰু সেইটোৱে আছিলে কথা অৰ্থাৎ সেই দিশত এইটো কথা অলপ গুৰুত্বপূৰ্ণ যে আমি যদি নিজেও ভুক্তভোগী হৈছোঁ কিবা কাৰণে সমাজত সমাজ সদায় সলনি হৈ থাকিব সমাজত সেইবিলাক সংশোধন কৰিবলৈ চেষ্টা কৰাটো খুব মানে ডাঙৰভাৱেও নহয় যে খুব যে এজন মই সমাজ সংস্কাৰ হ'বলৈ বিচাৰিছোঁ সেইটো নহয় যদি মই কেইজনকো শিক্ষাৰ প্ৰতি ধাউতি বঢ়াব পাৰিছোঁ তাতো সফলতা আপুনি তেনেকৈ লয় আপোনাৰ মহানতা তাতে ফুটি উঠে ধন্যবাদ ছাৰ আপোনাৰ শিক্ষকতা বৃত্তি হিচাপে আমি লোৱা নাই আপুনি কেনেকৈ গণিত বিষয়টো জনপ্ৰিয় কৰিব পাৰি কেনেকৈ এজন সফল শিক্ষক হ'ব পাৰি তাৰ ওপৰত যথেষ্ট গুৰুত্ব দিয়ে সাত সাগৰ তেৰ নদী পাৰ হৈ যদিও আপুনি শিক্ষকতা কৰি আছে আমাৰ ইয়াতো পিঠি দিয়া নাই আমাৰ ল'ৰা ছোৱালীৰ প্ৰতি তাৰ প্ৰমাণ হিচাপে আপুনি দিয়া গ্ৰন্থবিলাকৰ উপহাৰ আপুনি যিকেইখনৰ কথা ভাবিছে গণিত শাস্ত্ৰৰ ওপৰত আকৌ আপুনি জ্যামিতিৰ কথা কৈছে যিকেইখন কিতাপৰ কথা ভাবিছে সেইকেইখন সোনকালে যাতে শেষ কৰি আমাক উপহাৰ দিব পাৰে তালৈ বাট চালোঁ আপোনাৰ সুস্বাস্থ্য কামনা কৰিলোঁ লগতে ইমান সময় আমাৰ লগত আলাপ কৰি সময় ক্ষতি কৰাৰ কাৰণে বা আপুনি বেলেগ কাম আছুতীয়াকৈ থৈ আমাক সংগ দিয়াৰ কাৰণে আপোনাক ধন্যবাদ জ্ঞাপন কৰিলোঁ ধন্যবাদ